তুমি আহিলা বুয়ারি? হ্যাঁ দেউতা, মই আহিছো। কিবা নিবলে অহা নাই, মই কিবা বিচাৰিহে আহিছো। ও দেউতাই দেউতাই আহিবলৈ বাধা দিছিল, মই পিছে আহিছো। তোমালোকে যদি মোক খেদি দিয়া মই যাবলৈ বাধ্য। মই পিছে ইয়াত আকৌ থাকিম বুলিহে আহিছো। আছোঁ দুজন হয় দিগন্ত, এনেকুৱা লগা নাইনে? সেনটো হৈ ওলাই গৈছিলোঁ আৰু ফেঁচাটো হৈ উভতি আহিছোঁ। আচলতে যিয়ে নাভাবা কিয়, এটা এটা বৰ ডাঙৰ খবৰ আছে জানা। সেই খবৰটো তোমালোকক নিদিলে মোক পাপে চুব। কি খবৰ বোৱাৰী? যথেষ্ট ডাঙৰ এই মা খবৰটো। নিয়মমতে সেইটো খবৰ পোৱাৰ পিছত হয়তো মই ৰেলৰ আগত নাইবা নদীৰ পানীত জঁপিয়াই মৰিব লাগিছিল, কিন্তু সিমানখিনি কৰাৰ মোৰ সাহস নহ'ল। সেইকাৰণে আকৌ এইখন ঘৰতে জঁপিয়াই পৰিবলৈ গুচি আহিলোঁ। বুজিছ, তোমাৰ দেউতাৰে চাগে আমাৰ দুয়োটাৰে বিবাহ বিচ্ছেদ বিচাৰিছে। তুমি চাগে মানি ল'ব পৰা নাই। বিয় এইবোৰ কৰিলে মই কিন্তু মানি নলম। উকিলক কেনেকুৱাকৈ শিকাম বুজাম, কোনেও এটা শব্দই ক'ব নোৱাৰিব। কেতিয়াবা ক'ৰবাত কিবা মনোমালিন্য হ'ব পাৰে, সেই বুলি বিবাহ বিচ্ছেদৰ পৰ্যায়লৈ যাব নালাগে বোৱাৰী। ঘৰখনৰ মান সন্মানৰো কথা আছে দিয়াচোন। আমিতো আৰু একো দিগদাৰ দি থকা নাই। ভুল হয়তো হ'ব পাৰে, সৰু বুলি মাফ কৰি দিবা, কিন্তু এনে কিছুমান কিনাটো নল'বা, নহ'ব, ডাঙৰে বহুত কষ্ট হ'ব। মই কথা দিছো, তুমি যি কোৱা তেনেকৈ হ'ব, কেনেকৈ বিচৰা তেনেকৈ হ'ব, কেৱল ডিভোৰ্চ নিবিচাৰিব। মই হাত জোৰ কৰিছো, মোক এৰি নাযাব। কি আবুল কাবুলবোৰ বকি আছা তুমি, হা? কি আবুল কাবুলবোৰ বকি আছা? মই তোমাৰ পৰা ডিভোৰ্চ বিচাৰিম। মই এবাৰ কপালখনলৈ চোৱা না, তুমি কাষত নাই, অথচ কিমান ৰঙা কৰি ৰাখিছো মই কপালখন। আৰু অতি কম দিনতে এই সেন্দুৰখিনিও মই নিজ হাতেৰে ল'ব নোৱাৰা হ'ম। তেতিয়া মই কাক চিঞৰি চিঞৰি ক'ম, হা না মোৰ সেন্দুৰখিনি ঘঁহি দে না। পিয়াহ লাগিব, অন্তখণ্ড শুকাই যাব, চিঞৰি চিঞৰি কান্দিব লাগিব, কোনোবাই মোক পানী অকণমান খুৱাই দে না। ৰুমটোত সোমাই সোমাই মোৰ বিৰক্তি লাগিব, উশাহ নিশাহ মোৰ বন্ধ হৈ যোৱা যেন লাগিব, বিচনাত বহি বহি মই চিঞৰিব লাগিব, কোনোবাই মোক বাহিৰখন অকণমান ফুৰাই লৈ আনা। এইবোৰ তুমি কি কৈ আছা? আৰু সেই কোনোবাজন তোমাৰ বাহিৰে কোন হ'ব পাৰে অধিগন্ত? তোমাৰ বাহিৰে কোনে মোৰ আঙুলিত ধৰি মোক পৃথিৱীখন ঘূৰাব? কোনে মোৰ শুকান পৃথিৱীখন জীপাল কৰিব? কোনে মোৰ শিৰত সেন্দুৰ পিন্ধাব? কোনে মোৰ মূৰত হাত লৈ অটল দৃঢ়তাৰে হ'ব? তুমি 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 অন্ধ নহয়ো? অন্ধ হ'ব দিগন্ত, খুব বেছি ছমাহ ছমাহতে বোলে মই অন্ধ হৈ যাম দিগন্ত, একো নেদেখা হৈ যাম বোলেও মই। তুমি অন্ধ হ'বা? অন্ধ ডক্টৰে কৈছে এই বেমাৰটোৰ বোলে কোনো দৰৱ নাই, সেইকাৰণে আহিছো আকৌ দৌৰি দৌৰি আপোনালোকৰ ওচৰত। যিমান দিন পৃথিৱীখন দেখিলোঁ বৰ শুকান বৰ নিৰস যেনেই দেখিলোঁ, কিন্তু মই জানো পৃথিৱীখন ইমান শুকান ইমান নিৰস নহয়। মৰমেৰে জীপাল হৈ নথকা হ'লে এইখন পৃথিৱীত ইমানবোৰ মানুহ জীৱ জন্তু বসবাস কৰিব নোৱাৰিলে। নেদেখা হোৱাৰ আগে এই ধুনীয়া পৃথিৱীখন মই এবাৰ চাই যাব বিচাৰোঁ। চব আন্ধাৰ হৈ যোৱাৰ আগে চকু চাট মাৰি যোৱা পোহৰখিনি চাই যাব বিচাৰোঁ। চব ক'লা হৈ যোৱাৰ আগে নিজে এবাৰ এবাৰ টিকটিকিয়া ৰঙা হৈ যাব বিচাৰোঁ। উপহাৰ উপহাৰ বুলি খুজি ল'ব নাপায়, মই কিন্তু আজি দুহাত মিলি আপোনালোকৰ ওচৰত ভিক্ষা খুজিছোঁ। এই ধুনীয়া পৃথিৱীখন আপোনালোকে মোক এবাৰ উপহাৰ দিয়ক। মোৰ এই মোৰ এই শেষ আশাখন অন্তত পূৰণ কৰক। মোৰ এই শেষ আশাখন অন্তত পূৰণ কৰক। দিব পাৰি তুমি যি বিচাৰ।
বিচাৰিছা সেয়া তুমি পাবা। এইখন ঘৰৰ মুৰব্বী হিচাপে কথা দিছোঁ তোমাক, এন্ধাৰৰ মাজলৈ যোৱাৰ আগত বহুত পোহৰ দি পঠিয়াম তোমাক। ইমান ইমান ধুনীয়া পৃথিৱী এখন উপহাৰ দিম তোমাক, যে এন্ধাৰৰ মাজতো তুমি মুখত এমুকুৰা হাঁহি লৈ জীয়াই থাকিবা। আটাই শুনি আজিৰ পৰা এই মুহূৰ্তৰ পৰা বোৱাৰীক সুখী কৰাৰ বাহিৰে আমাৰ আৰু আন লক্ষ্য হ'ব নোৱাৰে। বহুত কষ্ট দিছোঁ আমি তাই, এতিয়া প্ৰায়চিত্ত কৰাৰ পৃথিৱীখন ব্যৱস্থা মই এই কৰিম।